আজিও তোমাক সিমানেই ভাল পাওঁ জান। মই তোমাক কেতিয়াও নিজৰ কৰিব নোৱাৰিলোঁ। তুমি মোৰ পৰা বহুত দূৰ আঁতৰি গ'লা, কিন্তু তুমি মোৰ প্ৰথম প্ৰেম। সেয়েহে পাহৰোঁ বুলিও মই তোমাক এতিয়াও পাহৰিব পৰা নাই। আচলতে কি জানা, এই যে প্ৰেম, ইয়াৰ মাদকতা বহুত বেলেগ। কেতিয়া, ক'ত, কেনেকৈ, কাৰ লগত হৈ যায় গমেই পোৱা নাযায়। তোমাৰ প্ৰেমত পৰিয়েতো মই প্ৰথম কবিতা লিখিছিলোঁ আৰু চিঞৰি চিঞৰি গান গোৱা আৰম্ভ কৰিছিলোঁ। আজিও মই কবিতা লিখোঁ, আজিও মই গান গাওঁ, কিন্তু তাত কেৱল তোমাৰ অনুপস্থিতি। মৰমবোৰে এতিয়াও মোক হাত বাউলি দি মাতে। তোমাৰ লগত তেতিয়া যে মই কথা পাতিছিলোঁ, আৰু মাজে মাজে কথাৰ মাজত মই তোমাক সুধিছিলোঁ, তুমি বাৰু মোক সঁচাকৈ এৰি দিবা নেকি? তুমি কৈছিলা, হেই তেনেকৈ কিয় কোৱা, মই তোমাক সঁচাই ভাল পাওঁ, তোমাক এৰি মই কেতিয়াও বেলেগৰ হ'ব নোৱাৰোঁ। আৰু মই তেতিয়া সুখ শুকাই কান্দি কৈছিলোঁ, মই কথাটো মনত ৰাখিম, কিন্তু তুমি যদি কেতিয়াবা তেনেকুৱা কৰা চাবা কিন্তু। তুমি তেতিয়া কৈছিলা, সেই পাগলী সেইবোৰ কথা কয় নেকি? ইমান ধুনীয়া সম্পৰ্ক এটা আমি কেনেকৈ আগুৱাই নিব পাৰোঁ সেইটো ভাবা, এইবোৰ তুমি চিন্তা নকৰিবা। কিন্তু হঠাৎ সকলোবোৰ সলনি হৈ গ'ল। মোৰ ভাল পোৱাবোৰ ক'ৰবাত হেৰাই গ'ল। নোৱাৰিলোঁ মই তোমাক নিজৰ কৰিবলৈ। এতিয়া হয়তো বেলেগ কাৰোবাৰ হ'লোঁ বা হ'মগৈ। এতিয়াও মোৰ ভয় লাগে জানা, যদি মই তেতিয়াও তোমাক পাহৰিব নোৱাৰোঁ, যেতিয়া মই বেলেগৰ লগত জীৱনটো কটাব লগা হয়, তেতিয়া কি হ'ব? মোৰ বা সেইজন পুৰুষৰ কিবা বিপদ হ'ব নেকি? মই বাৰু আধাতে শেষ হৈ যাম নেকি? এই কথাটোৱে মোক মাজে মাজে সমস্যাত পেলায়। তথাপিও কওঁ জান, তুমি মোৰ প্ৰথম প্ৰেম, সেয়েহে হয়তো তোমাক পাহৰাটো বৰ কঠিন। এতিয়াও মই তোমাক ভাল পাওঁ আৰু সদায় পাই থাকিম।